দেখা প্রতি বছরের এইবারও জন্মদিন 2023 চনৰ দিদি স্মৃতি সঁচাকে ভাল লগা দিন কাৰ সমুখম বেকি এনেকা ইউটিউব চেনেলৰ সকলো ফ্ৰেণ্ডছ আপোনালোকে গমে পায় যে দুদিন আগত পিকনিক গৈছিলোঁ আৰু যাই মই বহুত বেছি ভাল লাগিল গাঁৱৰ ল'ৰাৰ লগত সকলো গৈছিলোঁ বহুত ফূৰ্তি কৰিছোঁ আৰু তাৰ পৰা আপোনালোকক জনাইছিলোঁ যে হেপী নিউ ইয়াৰৰ শুভেচ্ছা চ' ফ্ৰেণ্ডছ 2023 চনটো সেই আৰম্ভণিৰ পৰা মানে এনেকৈ যাবৰে হ'ল আৰু মাজত মাত্ৰ এটা দিন বাকী অহাকালি 31 ডিচেম্বৰ চ' 31 ডিচেম্বৰ অৰ্থাৎ 2023 চনৰ শেষৰ ভিডিঅ'টো বনাম মানে কালি আপোনালোকক জনাই আছোঁ আজি 30 ডিচেম্বৰ আজি ফ্ৰেণ্ডছ যিহেতু অলপ এতিয়া মানে পিকনিক কিছু ভাগৰ চাগৰা হৈছে চ' এইকণত শুই আছিলোঁ শুইকৈ আপোনাৰ ব্লগিং ষ্টাৰ্টিং আৰম্ভ কৰিলোঁ কাৰণ কিয় আমাৰ থাৰ্মেলত আজি লিখি আপোনালোকে নিশ্চয় গমে পাইছে মোৰ ভতিজা বিবেক ডেকাৰ জন্মদিন আৰু জন্মদিন উপলক্ষে ফ্ৰেণ্ডছ এতিয়া আহিছে গধূলি হৈছে আৰু যিহেতু ঘৰত আছোঁ যিহেতু ঘৰত কিবা অনুষ্ঠান থাকিলে যিকোনো অনুষ্ঠান কিনে আপোনালোকক দেখাওঁ আপোনালোকে ধৰক মেইন মোৰ চ' সেইকাৰণে ভিডিঅ'টো আৰম্ভণি কৰিছোঁ একদম শেষলৈ চাব চাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ আৰু কি কি পৰ্দা হৈ আছে বৰ্তমান দেখাম আৰু যিমান পাৰিছোঁ বহুত ব্যস্ততাৰ মাজতো কিছু হ'লেও আপোনালোকৰ মাজত ভিডিঅ' মানে আৰম্ভণি কৰিছোঁ চ' গাইজ চাই থাকিব বহুত কষ্ট হৈ আছে চ' আপোনালোকে ভিডিঅ'টো একদম শেষলৈ চাব ব'লক তেতিয়াহ'লে আৰম্ভ কৰে ভিডিঅ'টো আৰু গাইজ এয়া দেখিছে কাপোৰবোৰ মানে এনেকৈ আলিমূলো হৈ থাকিব পাৰে ল'ৰা মানুহ ত' আলিমূলো হৈ থাকিব যিমান ডিচিপ্লিন কৰিলে আমাৰ অলপ ভাগুৱাৰ টাইপ হয় চ' আপোনালোকে বেয়া নাপাব এই যিহেতু বেকগ্ৰাউণ্ডত কাপোৰবোৰ আছে চ' চাই থাকিব ফ্ৰেণ্ডছ ভিডিঅ'টো গাইজ এয়া দেখিছে প্ৰসাদ বিতৰণ চলি আছে আৰু এনেকৈ ফল মূল তামোল চামোল গোটেই দি আছে সুন্দৰকৈ প্ৰচেছ চলি আছে আৰু বিলাই আছে আৰু এটা সৰু ভাইটি এটা ইয়াক মই ভিডিঅ'টো কৰিবলৈ দিছিলোঁ মোৰো মানে অন্যান্য কামত বিজি আছিলোঁ চ' গাইজ তেনেকৈ ক্লিক কৰিব দিলোঁ আৰু এয়া দেখি আছে আপোনালোকে আৰু ফ্ৰেণ্ডছ চাহটো মানে জলপানো সুন্দৰকৈ দিয়া গ'ল আৰু এনেকৈ সুন্দৰকৈ নাম প্ৰতিযোগিতা কৰিলে মহিলাসকলেও চ' গাইজ এনেকৈ দেখিলে আপোনালোকে সুন্দৰকৈ বিলাই আছে আইটেমলৈ চাওক মিঠাই চিঠাই এনেকৈ বহুত কিবা কানি আছে দেখিলে ফ্ৰেণ্ডছ আৰু এয়াৰ কিবা বস্ত্ৰদান চলি থকা বুলি কয় চ' এনেকৈ বস্ত্ৰবিলাক অলপ বিতৰণ কৰি আছে গোটেইবোৰ চবকে দিছে আৰু এইকেইটা আহিছে আৰু হাই হাই দিছে বিদ্যুৎ এনেকৈ গোটেইবিলাকে চ' এয়া দেখালোঁ ৰাতিলৈ বহুত লগ আৰু এয়া বাৰ্থডে কেক বৰ্তমান ৰেডি আৰু এয়া আমাৰ ইয়াৰে হৈছে জন্মদিন এই বিবেক ডেকা প্ৰতি বছৰৰ দৰে এইবাৰো জন্মদিন বাকী আর ভালে হোক কুশলে হোক বিবেক হেনচেন মারা বিবেক কেনে বেশি আজি উদযাপন ভাল লাগছে কেক কাটব ন পুরো একদম সন্তুষ্ট আর আর আমার ভান্তিমাই রেডি হয়ে আছে কি মিনছো এইবিল বেলুন আর দেখিছে একদম রুমর একদম দেখা দিছে হ্যাপি বার্থডে আর ইয়া দেখিছে এটা সব হ্যাপি বার্থডে বাকি রুমটির ভিতর একটা সুন্দর দৃশ্য করেছে আর গোটে মানে আমার যে সম্বন্ধীয় দাদা বাইদেউ বৌ সকল আমার এর চিনাকি দিছে আমার বিবেকৰ আই বেগ ৰাতিপুৱাৰ পৰা আছে বাকী ভাল ন এনেকৈ আমাৰ মানে বিবেকৰ আই বেগ আমাৰ মা আৰু এনেকৈ আমাৰ বৌ আছে আৰু ভাইটিসকলে আছে আৰু এতিয়া আমাৰ বৌ ধীৰাজদাৰ বৌ হয় আৰু আমাৰ বাবু আছে বাবু আমাৰ ৰাতি দেখিছে প্ৰিয়াংশু সৰু প্ৰিয়াংশু এই প্ৰিয়াংশু কি খবৰ সেইদিনা আপুনি দেখা দিছিলোঁ এয়া আৰু তপন দে চাবাৰ আমাৰ বৌ হয় এটি এনেকৈ গোটেইবোৰে আহিছে আৰু আমাৰ ধ্যান ভাগিনা ভাগিন ভাগিন কি খবৰ ভাল না আৰু মইনা আছে মইনা আৰু ইয়াৰ আমাৰ হিমাংশু ভাতৃ কি নাম তোমাৰ দিব্যজিতো আহিছে ৰাতিপুৱাৰ পৰা কেকটো মানে কাটিবৰ কাৰণে না এতিয়া কাটিও কাটিব আৰু আউন চাব বাকী এইটো দেউতাকো আহিছে দীপকৰ দেউতাক আপোনালোকে চিনিয়ে পায় আৰু ইয়াৰ সম্পৰ্ক হৈ আহিছে ৰাতি হেপী বাৰ্থডে আৰু বিবেকৰ মা কাটি
আপনি কয় হ্যাপি বার্থডে বলি মম কে লাঙ্গাটি মমে আৰু গাইছ এনে কলক মোৰ মানে মোৰ ফেচটো দেখালো আপোনালোকক আৰু ইয়াত বৰ্তমান কেকটো কাটা হ'ল আৰু এনেকৈ খোৱাকি পৰ্ব চলি আছে চ' এই আচামতে সৰু চলিবিলাকৰ এতিয়া এটা প্ৰতিভা যিটো আমাৰ মানে বাৰ্থডে কেক এই কেকটো আচামতে বিশেষকৈ সৰু চলিবিলাকে কৰে কিন্তু আমাৰ ডাঙৰবিলাকে খুব কমকৈ কৰে আৰু মোৰো জন্মদিন আহিছে কিন্তু আমি জন্মদিনত আমি খানাটো বেছি ইণ্টাৰেষ্টিং দিওঁ কিন্তু এই কেকটোৰ প্ৰতি সিমান নহয় তথাপিও এটা মনৰ এটা মনোৰঞ্জন কৰোঁনে কেকটো কাটোঁ চ' যি কি নহওক এই কেকটো এতিয়া কাটিবলৈ লৈছে কাটি আছে মানে খোৱাকি কৰি আছে গতিকে এইটো খোৱাকি পৰ্ব চলি আছে আৰু এয়াই ফ্ৰেণ্ডছ চ' বাৰ্থডে বুলি ক'লে চ' দেখিছে গোটেইবোৰে কৰি আছে আৰু এই বিভাগে এতিয়া বৰ্তমান কেকটো লৈছে অলপ ময়ে খাই লওঁ মানে বাৰ্থডে বুলি কেক কাটা হৈ গ'ল খোৱাকে পৰ্ব হৈ গ'ল ইয়াত মানে বেছি দীঘলা নকৰোঁ যদি ৰাতি কিবা আজি অনুষ্ঠান আছে যদি কিবা খোৱালে মানে মাংস চাংস হয় নিশ্চয় আপোনালোকক ৰেচিপি টাইপ আকাৰত দেখাম চ' এয়ে আছিল ইয়াৰ পৰা এতিয়া মানে ভিডিঅ'টো সমাপ্ত কৰোঁ যদি খানা হয় নিশ্চয় আপোনালোকক খানাৰ টাইমত দেখাম কি কি আছে আইটেম চ' দেখিলে আৰু গোটেইবোৰ দেখালোঁ আৰু আমাৰ এই দেখাওঁ বিশেষকৈ আমাৰ ৰাতিপুৱাৰ পৰা আৰম্ভণি একদম গোটেই আমাৰ সুমিতা বাইদেউ হয় আমাৰ যি বাইদেউ আছে আমাৰ পদ্মী বাইদেউ বাইদেউ একদম একদম সৰুকালৰ একদম পাৰ্টনাৰশ্বিপ আমাৰ সুমিতা বাইদেউ হয় অঁ আৰু ভাল লাগিল বাইদেউ কৰলাম গৈ এইবোলে নহয় গাইছে এনেকৈ বহুত উপহাৰ দিছে যিমান পাৰিছোঁ দেখালোঁ আপোনালোকক আৰু ফ্ৰেণ্ডছ এতিয়া দেখাওঁ আপোনালোকৰ মাছ আৰু চাওক মাছ সুন্দৰকৈ ভাজি আছে এটা নৰ্মেলি আৰু খানা দিয়ক আৰু এনেকৈ মাছ আছে এনেকৈ ভাজি আছে আৰু এয়া দেখিছে আপোনালোকে এয়া মাংস হয় গাইজ মাংসটো এনেকৈ গৰম পানীত ডুবাই দিলে ভাল মানে যিটো বিজাল বেয়া বস্তুটো গুচি যায় চ' এনেকৈ কোনে কোনে মাংসবিলাক খায় মানে ক'বচোন আৰু ইয়াত নেমু টেঙা আদি দিয়া গৈছে আৰু ফ্ৰেণ্ডছ মোৰ চবতকৈ এটা ভাল লগা বস্তু হৈ গ'ল কিবা এটা অট'মেটিক এয়া দেখিছে আপোনালোকে এয়া মাছৰ পেটা বুলি কয় আৰু বা এনেকৈ ডিমা চিমা আছে চব মিক্সি এনেকৈ ভাজি ভাজি আছে আৰু মই আপোনালোকক দেখাই আছোঁ আৰু ইয়াতে মই মানে টেষ্ট কৰিলোঁ অলপ বহুত বেছি ভাল লাগিল আৰু কোনে কোনে ভাল পায় বাৰু মাছৰ এই পেটাটো ক'বচোন গাইজ আৰু এটা আৰু গাইজ দেখিছে এনেকৈ মাংসত আৰু এনেকৈ নেমু টেঙা আঁতি দিছে আৰু আপোনালোকক অলৰেডি দেখালো এখিনিও এনেকৈ খানাটো আমি এনেকৈ খালোঁ দিয়ক গাইজ চ' মৰ্ণিং লগ পাই আছোঁ আপোনালোকক নমস্কাৰ গুড মৰ্ণিং আৰু ফ্ৰেণ্ডছ যোৱাকালি সুন্দৰকৈ উপভোগ কৰিলোঁ বহুত বেছি ভাল লাগিলে আৰু আজি বছৰৰ মানে শেষ 2023 চনৰ শেষ দিন 31 ডিচেম্বৰ ফ্ৰেণ্ডছ চ' 2023 চনৰ মানে বহুত ভাল লাগিল মানে কি জীৱনটোত মানে সকলোৰে ভাল দিনে গৈছে বেয়া দিনে গৈছে তেনেকৈ 2023 চনটো সকলোৰে পাৰ হৈছে আৰু ফ্ৰেণ্ডছ 30 ডিচেম্বৰ গতিকে 23 চন 2023 চনৰ মানে লাষ্ট দিন চ' সেইকাৰণে আজি ধৰক ৰাতিৰ ভাগত সুন্দৰকৈ মানে খানা চানা হয় চ' আপোনালোকতো এনেই দেখাই থাকোঁ খানা চানা হ'লে কিবা হ'লে চ' ফূৰ্তি কৰিম আৰু ৰাতিৰ ভাগত কিন্তু এতিয়া আজি ইয়াতে সমাপ্ত কৰোঁ কাৰণ কিয় ভিডিঅ'টো বেছি দীঘল নকৰোঁ ফ্ৰেণ্ডছ আৰু ফ্ৰেণ্ডছ কথা এটা কওঁ যে 2024 আহি আছে কালি অহাকালিৰ পৰা মানে 1 জানুৱাৰী
1 January 2024 গতিকে সকলোৰে যাতে অনাগত দিনবোৰ ভালে কুশলে ভাল হওক কুশল হওক তাৰে কামনা কৰিলোঁ 2024 চনত লক্ষণ জগাল চাইছিলোঁ ফ্ৰেণ্ডছ আৰু একদম চিকচিকীয়া কৰি দিছোঁ আপোনালোকৰ পাৰিলে যুৱ গাড়ীবিলাক ফ্ৰী থাকিব লাগে একদম কাৰণ কিয় এইখন গাড়ীখনত দি একদম মানে অল সকলোৰে যা যায় ন এইখনে মেইন গাড়ীবিলাক বাইকবিলাক ফ্ৰেণ্ডছ স্মৃতি সঁচাকৈ ভাল লগা দিন আৰু ভাল লগা মুহূৰ্ত সকলোবোৰ মানে স্মৃত হৈ ৰ'ব আৰু 2024টো ৱেলকাম জনালোঁ আৰু মোৰ মৰমৰ সকলো ভিউৱাৰ্ছ সকলো বন্ধু বান্ধৱী সকলো দাদা বাইদেউ সকলোৱে যি আছে সকলোৰে যাতে 2024ৰ আৰম্ভণিৰ পৰা একদম ভালে যাওক সকলোৰে দিনবোৰ কুশলে থাকক সেইটোৱে কামনা কৰিলোঁ যিসকলৰ সপোন পূৰণ হোৱা নাই সপোন পূৰণ হওক এই 2024ত গতিকে ফ্ৰেণ্ডছ সকলোৱে ভালে থাকক কুশলে থাকক সকলোৰে মংগল কামনা কৰক ভগৱানে সেইটোৱে কামনা কৰিলোঁ ঈশ্বৰৰ ওচৰত চ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ চ' ৰাতিৰ ভাগত প্ৰগ্ৰেমটো থাকিব আজি 31 ডিচেম্বৰ যিহেতু শেষৰটো ব্লগ আৰু কিবা কাৰণে দেখাব লগা আছে এইটো চাৰিআলিতে অনুষ্ঠান হৈছে ইয়াক ইমান দীঘল নকৰোঁ চ' হৈ থাকিব আজি যিহেতু 31 ডিচেম্বৰ ৰাতিৰ ভাগতো সুন্দৰ খানাবিলাক আমি খাই থাকোঁ আপোনালোকক দেখাওঁ মাৰিলে আজি আৰু ভিডিঅ'টো ভাবিলোঁ ইয়াতে ৰাতিপুৱাৰ ভাগতে আপলোড কৰি দিওঁ চ' এইকোনে 31 ডিচেম্বৰ আৰু যিহেতু অহাকালিৰ পৰা নিউ ইয়াৰ্ছ পৰিব চ' আজি ইয়াতে সমাপ্ত কৰোঁ চ' আজি ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু শ্বেয়াৰ কৰি সমূহ অসমবাসীক জনাই দিব চ' আজিলৈ এৰিছোঁ ফ্ৰেণ্ডছ নিউ ব্লগ দি ৰাখিম চ' ভিডিঅ'টো কেনেকুৱা পালে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখনো কৰি দিব গতিকে সমূহ অসমবাসীক ধন্যবাদ জনালোঁ বাই বাই টাটা